Welcome to my digital educare YouTube channel. Rajyot itimodde higher secondary par arambho kori prathomik stor loke bibhinno shikshak podor niyukti prokriya choli ase aru logote director of elementary education or odinot pray 9354 ta LP aru UP school or niyama podor bigyapon prokash paise aru niyukti prokriya চলি আছে। সো ইয়াৰ মাজতে আহিছে এটা ভাল খবৰ। যোৱাকালি দিশপুৰত কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয়ত নতুনকৈ 12গৰাকী সহকাৰী অধ্যাপক পদত শিক্ষামন্ত্ৰীয়ে নিযুক্তি পত্ৰ বিতৰণ কৰে। লগতে শিক্ষা বিভাগত চলি থকা এই নিযুক্তি প্ৰক্ৰিয়াৰ কথা তেখেতে উল্লেখ কৰি জনায় যে অহা 10 মে'ৰ পূৰ্বে শিক্ষা বিভাগত হ'ব বৃহৎ নিযুক্তি। ইয়াৰ লগতে এটা ভাল খবৰ যে প্ৰাথমিক শিক্ষা বিভাগৰ সূত্ৰৰ পৰা জানিব পৰা মতে নতুনকৈ 2000 শিক্ষক নিযুক্তিৰ বাবে বিভাগে বিজ্ঞাপন প্ৰকাশ কৰিব আৰু ইয়াৰে সৰহসংখ্যকেই হিন্দী শিক্ষক হ'ব বুলি জানিব পৰা গৈছে। চ' এইটো এটা অত্যন্ত ভাল খবৰ, কাৰণ বহুতেই যে হিন্দী শিক্ষক পদৰ বিজ্ঞাপন কেতিয়া প্ৰকাশ পাব বুলি সুধি আছিলে। চ' এই 2000 পদৰ মেক্সিমামে হিন্দী শিক্ষক পদ হ'ব বুলি জনা গৈছে। চ' যিসকলে হিন্দী পদৰ বিজ্ঞাপনৰ কাৰণে অপেক্ষা কৰি আছিলে সিহঁতসকলৰ কাৰণে ভাল খবৰ যে অচিৰেই ৰাজ্যত প্ৰকাশ পাব প্ৰায় 2000 শিক্ষক নিযুক্তিৰ বিজ্ঞাপন, আৰু এই পদসমূহ মেক্সিমামে হ'ব হিন্দী শিক্ষক পদ। চ' মোৰ আজিৰ ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব, আৰু যদি প্ৰথমবাৰৰ কাৰণে মই এটা চেনেলৰ ভিডিঅ'টো চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিব।